সকলকে ৰঙালী বিহু শুভেচ্ছা জনালো। নমস্কাৰ, আজি হৈছে গৰু বিহু আৰু সমূহ অসমবাসী ৰাইজক গৰু বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। আগন্তুক দিনবিলাক আপোনালোকৰ সুখ হওক, শান্তিময় হওক তাকে কামনা কৰিছোঁ। গৰু বিহু আপোনালোকৰ ৰাইজে গা ধুৱাবলৈ আহিছে গৰু? বহুত বহুত ভাল লাগিছে আজি। হয় হয়, আমি প্ৰত্যেক বছৰ এনেকৈ ধুৱাওঁ, গা ধুৱাই ন, ফূৰ্তি কৰোঁ, ফূৰ্তি কৰে। অঁ অঁ, আজি ৰাতিপুৱা কিমান সময়ত উঠিলে? কি কবা আজি গৰু বিহু? হৈ ৰাইজে শিশৌ দৰিকা ব্ৰহ্মপুত্ৰ এই ত্ৰিবেণী সংগমৰ ক্ষেত্ৰস্থলীত আমি সমবেত হৈছোঁ। আমি গৰু চাত মানিম এতিয়া, আৰু ইয়াৰ পৰা আমি এটা বাৰ্তা দিব বিচাৰিছোঁ যে বিভিন্ন জাতি জনগোষ্ঠীয় পৰিৱেশে অসমখন আমি তেওঁ সমৃদ্ধিয়ে ভৰি পৰক। ৰঙালী বিহু সকলোকে শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। এতিয়া ল'ৰাবিলাকে ধুনীয়াকৈ গা ধুই আছে, দাদা আপুনিও সাঁতুৰি আহিছে এফালে? হয়, এইফালে সাঁতুৰিয়ে পাৰ হৈছে, এয়া সাঁতুৰি আছে, এইয়া বাপতি খাহন গৰু বিহু সুন্দৰভাৱে পালন কৰিছে দেওঘৰীয়াবাসী ৰাইজে। ইয়াত সুন্দৰ পৰিৱেশ, আৰু এতিয়া ধুৱাব গৰু গা। চৈয়া গৰু গা ধুৱাবলৈ আৰম্ভ কৰিছে ৰাইজে। পৰিৱেশ ধুনীয়া, এইফালে দেখিছে আপোনালোকে গৰুক ধুনীয়াকৈ গা ধুৱাইছে, আৰু এয়া চাপ মাৰি আছে ৰাইজে। বুজিছে কেলে বুজিছে নি? হয় নেকি? পুরে জীবন থাকিব, পুরে জীবন থাকিব,
আজি আমাৰ কি ভাল লাগিছে প্ৰতি বছৰ বছৰ এনেকৈ যে পুৰণা পৰম্পৰাবোৰ আমি এৰি দিব নালাগে তাৰ বাবে আমি নতুন প্ৰজন্মক এটা জনাই দিবৰ কাৰণে আমি ডাঙৰ মানুহখিনিক অনুৰোধ জনাইছোঁ আৰু এনেদৰে গাঁওবাসী ৰাইজে আনন্দ কৰিছে ফূৰ্তি কৰিছে আৰু সকলোকে পুনৰবাৰ বাপৰি খাওঁ আমাৰ ৰঙালী বিহুৰ হেবাৰ শুভেচ্ছা জনাই আজি ভিডিঅটো ইমানতে সামৰিছোঁ ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।